হেল্ল' ফ্ৰেণ্ডছ, মই সঞ্জয় আৰু আপোনালোকৰ মাজত লৈ আহিছোঁ 20টামান চায়েন্সী গেট। চ' ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। চব ভিডিঅ'টো হেপলৈ চাই থাকিব। নাম্বাৰ ওৱান, জীৱ আৰু পৰিৱেশৰ মাজৰ আন্তঃক্ৰিয়াৰ অধ্যয়নক কি বুলি কোৱা হয়? নাম্বাৰ এ পৰিস্থিতিতন্ত্ৰ, নাম্বাৰ বি পৰিস্থিতি বিজ্ঞান, নাম্বাৰ চি ভূগোল, নাম্বাৰ ডি মনোবিজ্ঞান। চ' এনচাৰ হৈছে নাম্বাৰ বি পৰিস্থিতি বিজ্ঞান। নাম্বাৰ টু, জীৱমণ্ডলৰ খাদ্য উৎপাদনৰ প্ৰধান কেন্দ্ৰ কি? নাম্বাৰ এ উপভোক্তা, নাম্বাৰ বি উৎপাদক, নাম্বাৰ চি বিয়োজক, নাম্বাৰ ডি ওপৰৰ এটাও নহয়। চ' এনচাৰ হৈছে নাম্বাৰ বি উৎপাদক। নাম্বাৰ থ্ৰী, ভাৰতবৰ্ষত জীৱমণ্ডল সংৰক্ষণ প্ৰকল্প কিমান চনত আৰম্ভ কৰা হৈছিল? নাম্বাৰ এ 1986, নাম্বাৰ বি 1984, নাম্বাৰ চি 1989, নাম্বাৰ ডি 1985। চ' এনচাৰ হৈছে নাম্বাৰ চি 1989। নাম্বাৰ ফ'ৰ, এখন ৰাষ্ট্ৰীয় উদ্যানত কিহক সংৰক্ষণ প্ৰদান কৰা হয়? নাম্বাৰ এ কেৱল উদ্ভিদকুল, নাম্বাৰ বি কেৱল প্ৰাণীকুল, নাম্বাৰ চি সমগ্ৰ পৰিস্থিতিতন্ত্ৰ, নাম্বাৰ ডি উদ্ভিদকুল আৰু প্ৰাণীকুল। চ' এনচাৰ হৈছে নাম্বাৰ চি সমগ্ৰ পৰিস্থিতিতন্ত্ৰ। নাম্বাৰ ফাইভ, তলৰ কোনটো মেরুদণ্ডী প্ৰাণীৰ গোটত সৰ্বাধিক সংখ্যক বিপন্ন প্ৰজাতি আছে? নাম্বাৰ এ সৰীসৃপ, নাম্বাৰ বি পক্ষী, নাম্বাৰ চি স্তন্যপায়ী, নাম্বাৰ ডি মাছ। চ' এনচাৰ হৈছে নাম্বাৰ চি স্তন্যপায়ী। নাম্বাৰ ছিক্স, ভাৰতৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খাৰিফ শস্যবিধ কি? নাম্বাৰ এ গেহু, নাম্বাৰ বি কুঁহিয়াৰ, নাম্বাৰ চি ধান, নাম্বাৰ ডি মৰাপাট। চ' এনচাৰ হৈছে নাম্বাৰ ডি মৰাপাট। নাম্বাৰ ছেভেন, কপাহ উৎপাদনৰ বাবে উপযোগী মাটি কোনবিধ? নাম্বাৰ এ কলা মাটি, নাম্বাৰ বি ৰঙা মাটি, নাম্বাৰ চি পলসুৱা মাটি, নাম্বাৰ ডি লেটেৰাইট মাটি। চ' এনচাৰ হৈছে নাম্বাৰ এ কলা মাটি। নাম্বাৰ এইট, ভাৰতৰ প্ৰধান শস্য হিচাপে বিবেচনা কৰা খাদ্য শস্যবিধৰ নাম কি? নাম্বাৰ এ গেহু, নাম্বাৰ বি ধান, নাম্বাৰ চি মিলেট, নাম্বাৰ ডি তৈলবীজ। চ' এনচাৰ হৈছে নাম্বাৰ এ গেহু। নাম্বাৰ নাইন, ভাৰতৰ শস্য ভাণ্ডাৰ হিচাপে জ্ঞাত দুখন ৰাজ্যৰ নাম কি? নাম্বাৰ এ পশ্চিমবংগ আৰু অসম, নাম্বাৰ বি কেৰেলা আৰু তামিলনাডু, নাম্বাৰ চি পাঞ্জাব আৰু হাৰিয়ানা, নাম্বাৰ ডি পাঞ্জাব আৰু গুজৰাট। চ' এনচাৰ হৈছে নাম্বাৰ চি পাঞ্জাব আৰু হাৰিয়ানা। নাম্বাৰ টেন, যদি মাতৃকোষৰ ক্ৰমজমৰ সংখ্যা 8 হয় তেন্তে মাইটোচিছ কোষ বিভাজনৰ পিছত অপত্য কোষত থকা ক্ৰমজমৰ সংখ্যা কিমান? নাম্বাৰ এ 8টা, নাম্বাৰ বি 4টা, নাম্বাৰ বি 16টা, নাম্বাৰ ডি 32টা। চ' এনচাৰ হৈছে নাম্বাৰ এ 8টা। নাম্বাৰ 11, প্ৰতিডাল যুগ্ম ক্ৰমজমৰ ক্ৰমেটিডবোৰক কি বুলি কোৱা হয়? নাম্বাৰ এ চতুষ্টয়, নাম্বাৰ বি ভগ্নী ক্ৰমেটিড, নাম্বাৰ চি অভগ্নী ক্ৰমেটিড, নাম্বাৰ ডি কায়েজমা। চ' এনচাৰ হৈছে নাম্বাৰ বি ভগ্নী ক্ৰমেটিড। নাম্বাৰ টুৱেল্ভ, প্ৰাণীকোষৰ ক্ষেত্ৰত মহুৰাতন্তুবোৰৰ পৰা কি সৃষ্টি হয়? নাম্বাৰ এ কোষপৰক, নাম্বাৰ বি কোষকেন্দ্ৰ, নাম্বাৰ চি চেন্ট্ৰজম, নাম্বাৰ ডি ক্ৰমেটিড। চ' এনচাৰ হৈছে নাম্বাৰ চি চেন্ট্ৰজম। নাম্বাৰ 13, এগ্ৰিকালচাৰ শব্দটো কোনটো ভাষাৰ পৰা উৎপত্তি হৈছে? নাম্বাৰ এ লেটিন, নাম্বাৰ বি গ্ৰীক, নাম্বাৰ চি ফৰাচী, নাম্বাৰ ডি আমেৰিকান। চ' এনচাৰ হৈছে নাম্বাৰ এ লেটিন। নাম্বাৰ 14, মাটিৰ অম্লগুণ হ্ৰাস কৰিবলৈ মাটিত কি পদাৰ্থ প্ৰয়োগ কৰা হয়? নাম্বাৰ এ নাইট্ৰজেন, নাম্বাৰ বি লু, নাম্বাৰ চি সাৰ, নাম্বাৰ ডি চূণ। চ' এনচাৰ হৈছে নাম্বাৰ ডি চূণ।
নাম্বার 15 কোনটো রশ্মির দ্বারা শাক পাচলি শোধন করা হয়? নাম্বার এ গামা রশ্মি, নাম্বার বি বিটা রশ্মি, নাম্বার সি আলফা রশ্মি, নাম্বার ডি অতি বেঙুনিয়া রশ্মি। সো অ্যান্সার হয়েছে নাম্বার এ গামা রশ্মি। নাম্বার 16 গ্রীন হাউস প্রক্রিয়ার বাবে বায়ুমণ্ডলত কি বৃদ্ধি পায়? নাম্বার এ হাইড্রোজেন, নাম্বার বি নাইট্রোজেন, নাম্বার সি তাপমাত্রা, নাম্বার ডি সালফার ডাই অক্সাইড। সো অ্যান্সার হয়েছে নাম্বার সি তাপমাত্রা। নাম্বার 17 তলৰ কোনটো জীৱাণুৰ পৰিমাণ বাঢ়িলে লেকটিক এচিডৰ পৰিমাণ বাঢ়ে? নাম্বার এ এমিবা, নাম্বার বি প্যারামেসিয়াম, নাম্বার সি ভাইরাস, নাম্বার ডি ভ্যাকটেরিয়া। সো অ্যান্সার হয়েছে নাম্বার ডি ভ্যাকটেরিয়া। নাম্বার 18 ফল পকার সময়ত কোনটো গ্যাস বেশি পরিমাণে নির্গত হয়? নাম্বার এ অক্সিজেন, নাম্বার বি ইথিলিন, নাম্বার সি মিথেন, নাম্বার ডি নাইট্রোজেন। সো অ্যান্সার হয়েছে নাম্বার বি ইথিলিন। নাম্বার 19 তলত দিয়া কোনটো এসিড ফল সংরক্ষণত ব্যবহৃত হয়? নাম্বার এ হাইড্রোক্লোরিক এসিড, নাম্বার বি এসিটিক এসিড, নাম্বার সি বেনজোয়িক এসিড, নাম্বার ডি কার্বনিক এসিড। সো অ্যান্সার হয়েছে নাম্বার সি বেনজোয়িক এসিড। নাম্বার 20 প্রতিকূল পরিবেশত উদ্ভিদৰ শৰীৰ বৃদ্ধিৰ পৰিৱৰ্তনৰ মাধ্যমক খাপ খুৱাই লোৱা প্ৰক্ৰিয়া কি বোলা হয়? নাম্বার এ অভিশ্রাবণ, নাম্বার বি অভিযোজন, নাম্বার সি শখন, নাম্বার ডি হালুসংশ্লেষণ। সো অ্যান্সার হয়েছে নাম্বার বি অভিযোজন।